एवरीवान वेलकम बैक टू माय चैनल आशा करिसु सकलो ভালে আছে আৰু ময়ো ভালে আছো আৰু ইতিয়া মই মেলা যাব লৈছো কাৰ লগত যাব লৈছো তাকো দেখাম বলক আৰু এটা বস্তু দেখাব বিচাৰিছো মই মানি প্লেন্ট দুজোপা সক্সন ইমান ধুনীয়াকৈ বগাইছে আৰু আমি উলাই মেলি যাওঁ মানে আন্ধাৰে হলগে টুকটুকু আহি পালেহি ইতিয়া গৈ আছো আমি মেলালে बहुत दिनों मूरत मैं मेला सब आ एक्साइटेड आज कि सब देख विराट एक्साइटेड कारण बहुत बस पीछे मैं मेला स्पाइरल मुखते तो बहुत भाईरल अलग मैं और भंटी टेस्ट करो भाई तक अर्डर दिल फ्रेशलि बना दी दादाजन के नजान बना से और खाल मिलो इतना मद कपुर चाहिए कारण मेला यू नाचाले मेला निचना नालगे कारण सौते चुना और मैंने विराटे भय लगे चाहे तथा तो आज बहुत बस पीछे चाहे ऊल्सो चाँचन के लगे अपना देख
নিজৰ লাইফটো ৰিক্সত লৈ কেনেকৈ সিহঁতি মানে ষ্টানবোৰ কৰে। আৰু এতিয়া ভণ্টিয়ে ক'লে ইয়াত উঠিম বুলি, ময়ো ক'লোঁ পিছে, অকল তাই নহয়, আৰু আকৌ সৰুকালৰ কথাবোৰ মনত পৰি গৈছে। লাষ্ট মই খুৰীৰ লগতে এইটোত উঠা আৰু আজি মই ভণ্টিৰ লগত উঠিব লৈছোঁ, আৰু এইটো মানে ইমানেই এনেকৈ হিলে বিৰাটেই ভয় লাগে। ভণ্টিয়ে কৈছে শ্বুট নকৰিবি, মোবাইল গৈ উৰি ক'ৰবাত পৰিব নহ'লে, সেইকাৰণে ফোন চোন লাহেকৈ ভৰাব লৈছোঁ আৰু। এইটো অলপ দেখুৱাই দিছোঁ ষ্টাৰ্টিংটো অলপ আপোনালোকক। Oh, my God.